Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ইন্টেৰিয়ৰ ডিজাইনাৰ গৰি কুৱৰ বাৰো আৰু তেওঁৰ পৰা ইন্টেৰিয়ৰ ডিজাইনিং সম্পৰ্কে বা নিজৰ ঘৰখনত যদি কিবা নতুন কৰিবলৈ বিচাৰিছে সেই সম্পৰ্কে যদি কিবা টিপছ লবলৈ বিচাৰিছে তেতিয়াহলে দেৰি নকৰিব সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও গৰি আপোনাক অনুষ্ঠানটিলে স্বাগতম জনাইছো ধন্যবাদ আগতেও আপোনাৰ পৰা বহুতো টিপছ পাইছো আজিও নিশ্চয় পাম বুলি আশা ৰাখিছো আমি প্ৰথমতে জানিবলৈ বিচাৰিম যে আপনি ইন্টেরিয়র ডিজাইনিং করে তেতিয়া ঘর এখনত কি কি কথাত আপনি বিশেষ কই গুরুত্ব দিয়ে ইন্টেরিয়র ডিজাইনিং করতে ঘর এখনত গুরুত্ব দিব লাগে কথা হইছে স্পেস তেওলোকৰ স্পেস কিমান আছে হেতু চাই পেলাই মই ডিজাইন কৰিব পাৰিম আৰু তাৰ ওপৰি সবতকে গুৰুত্বপূৰ্ণ কথাটো হল তেওলোকৰ বাজেট বাজেটটো কিমান হয় তেওলোকৰ হেতু চাব লাগিব বাজেটটো যদি হাই হয় তেতিয়া হলে মোৰ ডিজাইনিং স্কিলটো বেছি হাই হৈ যায় আৰু যদি বাজেটটো লো হয় অবিয়াসলি মই অকমান কম্প্ৰমাইজ কৰিব লগা হয় ডিজাইনিংত গতিকে সেইকেইটা কথাত বেছিকৈ গুৰুত্ব দিয়া হয় এতিয়া মই নেক্সট কথাটো সুধিবলৈ বিচাৰিম আজিকালি মহানগৰীত ঠাইৰ খুবেই অভাৱ গতিকে কম জেগাতে আমি সকলোখিনি কৰিবলৈ বিচাৰোঁ গতিকে কম স্পেচত বা কম ঠাইত বা সৰু ৰুম এটাত লাইটৰ কিমান মানে গুৰুত্ব থাকে বা লাইট এটাই লাইটৰ ব্যৱহাৰে ৰুমটো ডাঙৰ বা সৰু কিবা দেখুৱাত কিবা তেনেকুৱা বিশেষ অৰিহণা যোগায় নেকি হয় বহুত ডাঙৰ অৰিহণা যোগায় কাৰণ লাইটে এটা ৰুম ডাঙৰ কৰি দেখুৱাব পাৰে কাৰণ ৰুমটো বহল নিচিনা দেখি বা ডাঙৰ নিচিনা দেখি স্পেচিয়াছ দেখি আমি যিমানেই লাইটৰ ব্যৱহাৰ কৰিম সিমানেই ৰুমটো ডাঙৰ দেখাব পোহৰ দেখাব আৰু মানুহ সোমায়ো ভাল পাব ঘৰটোত থাকিও ভাল পাব লাইটৰ অৰিহণা বহুত বেছি কেনেকুৱা ধৰণৰ লাইট ব্যৱহাৰ কৰিব লাগে আমি ৱাল মাউণ্টেড লাইট ব্যৱহাৰ কৰিব পাৰোঁ আজিকালি খুব ফেশ্বনত আছে খুব ট্ৰেণ্ডত আছে নাইবা আমি স্পৰ্টছ লাইট বা আপোনাৰ ফল চিলিঙৰ যোনখিনি ট্ৰে লাইট হয় ট্ৰে লাইট এটা ইউজ কৰিলে আমি লাইটকেইটা অফ কৰি থয় ৰুমটো যদি অকল ট্ৰে লাইট থৈ দিওঁ তেতিয়াও দেখাত ভাল লাগে গতিকে বিশেষ অৰিহণা নিশ্চয় থাকে লাইটৰ ব্যৱহাৰত আমি নেক্সট প্ৰশ্নটো আপোনাৰ পৰা জানিবলৈ বিচাৰিম আজি বহুতো টিপছ আপোনাৰ পৰা ল'ম বুলি আগতেই কৈছোঁ গতিকে এই ক্ষেত্ৰত কেনেকুৱা হয় মহানগৰীত যিহেতু কনচেপ্ট আহিছে ফ্লেটৰ কনচেপ্ট নতুনকৈ আহিছে গতিকে সেই ক্ষেত্ৰত কম যিহেতু ঠাই একেবাৰে কম হয় কিন্তু মহিলাসকলে মানে সকলো ক্ষেত্ৰতে নিজৰ ঘৰখন ধুনীয়া কৰি শুৱনি কৰি ৰাখিবলৈ বিচাৰে আৰু মনত কোনোবা এটা কোণত সৰু মোৰ গাৰ্ডেন এটা হওক ঘৰ এখনত গতিকে তেনেকুৱা ভাৱ এটাও থাকে গতিকে তেনেকুৱা কিবা বাগিচা এখন সৰু ঘৰ এটাতে বা ফ্লেটত কৰিব পৰা সুবিধা থাকে নেকি হয় এতিয়া হয় আজিকালি আগৰ নিচিনাকৈ বাগিচা কৰিব পৰা বা গাৰ্ডেন কৰিব পৰা তেনেকৈ সুবিধা কোনো নাই কাৰণ ফ্লেটত চবৰে নিজৰ নিজৰ এটা মাত্ৰ অকণমান স্কুৱেৰ ফিটতে এটা ঘৰ সজাবলগীয়া হয় আৰু বাকী বেলকনিখনেই সৰু হয় বা ওপৰত টেৰেচটো মাত্ৰ এজন মানুহে বা দুজন মানুহে পায় চবেই সেইটো শ্বেয়াৰ কৰিব নোৱাৰে আজিকালি মানুহ আমি বহুত দেখিছোঁ তেওঁলোকে কৰে কি কিটচেনতে তেওঁলোকে সৰু সৰু টাবত পুদিনা হওক বা সৰু সৰু বিলাহী হওক বা আপোনাৰ ধনিয়া হওক এনেকৈ বহুত বহুত ধুনীয়া বস্তু দি লয় যাতে তেওঁলোকে ওচৰতে পায় দেখিবলৈও ভাল হয় কিটচেনটো দেখাত ভাল লাগে আৰু কেতিয়াবা সেইখিনি ব্যৱহাৰো হৈ যায় খানা হিচাপে গতিকে এগুলি দুই চিকাৰ গতিকে তেনেকুৱা কৰিব পাৰে আৰু বালকনি বা আমি বাৰাণ্ডা যিটো থাকে সেয়া আমি কিবা ইউটিলাইজ কৰিব পাৰিম নেকি নিশ্চয় মই বহুত ফ্লেটত দেখিছোঁ তেওঁলোকে বাৰাণ্ডা বা বেলকনিখন বহুত লেতেৰাকৈ থয় বা তেওঁলোকে বহুত এগালমান বস্তু তাতে জাপি থয় ষ্ট'ৰেজ হিচাপে ইউজ কৰে তেওঁলোকে কিন্তু এতিয়া ষ্ট'ৰেজ হিচাপে ইউজ নকৰি তেওঁলোকে তাতে যদি এখন কফি টেবুল থয় আবেলি সময় দুখন আৰামী চকী লৈ পেলাই তাতে সুন্দৰভাৱে বহি পেলাই ভিউটো এনজয় কৰি পেলাই তেওঁলোকে তাতে বা কিতাপ এখন পঢ়িব পাৰে ৰেইনি ছিজনত ভাল লাগে দেখি পেলাই ন বা তেওঁলোকে তাতেও গাৰ্ডেনিং কৰিব পাৰে ফুলৰ টাব থ'ব পাৰে ধুনীয়া ধুনীয়া আৰু বাৰাণ্ডাটো কিদৰে ইউটিলাইজ কৰিব পাৰে বেলকনি আমি তেনেকৈ ইউজ কৰিব পাৰোঁ বাৰাণ্ডাটো কি কৰিব বাৰাণ্ডাত তেওঁলোকে ধুনীয়া ধুনীয়া মাস্ক থ'ব পাৰে আজিকালি ধুনীয়া ধুনীয়া মাস্ক ওলাইছে হিউমেন মাস্ক ওলাইছে খুব ধুনীয়া ধুনীয়া ক্লে মাস্ক ওলাইছে তেওঁলোকে ৱালত যদি সজাই থয় বা তেনেকৈ বাৰাণ্ডাত কেতিয়াবা বহিবৰ কাৰণে তেওঁলোকে ফেন চেন লগাব পাৰে ধুনীয়া ধুনীয়া তেনেকৈ ইউজ কৰিব পাৰে তেওঁলোকে নিশ্চয় আৰু এতিয়া ফেষ্টিভ ছিজন আৰম্ভ হৈছে অটম আহিছে গতিকে ঠাণ্ডাৰ সময় আহিছে আৰু খুব আমোদজনক হয় এই সময়খিনি আৰু সকলোৱে নিজৰ ঘৰখনক এতিয়া পূজাৰ বতৰত নতুনকৈ নতুন লুক এটা দিবলৈ বিচাৰে নতুন নতুনকৈ সজাবলৈ বিচাৰে তেনে ক্ষেত্ৰত কি কৰিব পাৰে এইটো ছিজন একচুৱেলি মই ভাবোঁ প্ৰত্যেকজন ডিজাইনাৰৰ কাৰণে এটা ফেভৰেট ছিজন টাইপৰ হয় কাৰণ এইটো ছিজনত আমি কালাৰৰ লগত খুব খেলিব পৰা যায় আপোনাৰ যদি ঘৰত গেষ্টক আপুনি ৱেলকাম কৰিব খুজিছে তেতিয়া আপুনি কালাৰৰ লগত খেলিব পাৰে যোনটো ট্ৰু কালাৰ্ছ আমাৰ ইণ্ডিয়াৰ যোনটো ট্ৰু কালাৰ্ছ হয় আৰ্থিক গ্ৰীণ বা ৰেডছ
বা ইয়েলো আমি কথা পাতিম কালারৰ বিষয়ে ফোন কল এটা আহিছে লৈ লৈছো হ্যালো হ্যালো নমস্কাৰ কোনে কৈছে নমস্কাৰ মই ৰাজীৱে কৈছো ৰাজীৱ কওক কি জানিবলৈ বিচাৰিছে হয় যেতিয়া এতিয়া আৰু কিমান বছৰত ফেষ্টিভ ছিজন আৰম্ভ হ'ব তো আৰু লাইট ধে লাইট মানে বজাৰত আমি পাম আৰু তো মানে মই যিটো চাইনিজ লেম্পছ যিটো যে পেপাৰ লেম্পছবোৰ আছে তো তেনেকুৱা মানে মই সেই নিজৰ ড্ৰয়িং ৰুমত এনেকে লগাব বিচাৰিছো আৰু তো মানে গতিকে লাইটৰ কথা আমি উল্লেখ কৰিছিলোঁ ইতিমধ্যে নতুনকৈ তেওঁ চাইনিজ লাইট লগাবলৈ বিচাৰিছে ৰুমটোত ভালে স্পেচে আছে বুলি কৈছে অলৰেডি একুৱেৰিয়াম চেকুৱেৰিয়ামো আছে বুলি কৈছে আৰু ভালেখিনি বস্তু আছে বুলি উল্লেখ কৰিছে গতিকে কেনেকুৱা ধৰণৰ লাইট ব্যৱহাৰ কৰিব পাৰে যদি চাইনিজ লাইট লগাব খুজিছে তেতিয়াহ'লে যিকোনো দোকানতে তেওঁ পাই যাব যিকোনো শ্ব'ৰুমত পাই যাব কিন্তু যদি ফেষ্টিভ ছিজনৰ কাৰণে লগাব খুজিছে আৰু ৰুমটো এটা ফেষ্টিভ টাইপৰ ফিল কৰাব খুজিছে নিজৰ গেষ্টক তেতিয়াহ'লে তেওঁ ধৰি লওক এতিয়া আমাৰ ফেষ্টিভেল আহি আছে দুৰ্গা পূজা তো দুৰ্গা মাৰ এখন যদি ক্ৰাফ্টৰ আমি যদি এটা লাইট বনাব পাৰোঁ বা এনেকুৱা পাই যাম আমি দোকানত এতিয়া ওলাব হয় তো এইটো লগালে বেছি ভাল হ'ব নেকি মোৰ মতে বা কালাৰফুল লগালে বেছি ভাল হ'ব চাইনিজত নগৈ পেলাই আৰু তেওঁ ডাঙৰ বা সৰু সেইটো কথাও উল্লেখ কৰিছিলে যে সৰু লগাম লাইট নে অকণমান ডাঙৰ ডাঙৰ লাইট লগাম যদি তেওঁ হেংগিং লাইট লগাব খুজিছে তেতিয়াহ'লে মই প্ৰিফাৰ কৰিম তেওঁ ঘৰৰ কোণাত লগাওক ধৰক লিভিং ৰুমৰ যোনটো কোণা হয় তাতে লগোৱাটো বেছি ভাল হ'ব কাৰণ যিহেতু মিডিল পইণ্টত চেণ্ডেলিয়ে লগাব পাৰিম ঝুমাৰ লগাব পাৰিম কিন্তু হেংগিং লাইটছ লগাবৰ কাৰণে বৰ এটা প্ৰিফাৰেবল নহয় সেইটো নহবা বেলকনিত ইউজ কৰিব পাৰে তেওঁ লাইটছ তেতিয়া ভাল লাগিব গতিকে নিশ্চয় লাইটৰ ব্যৱহাৰ কৰিব পাৰে তেওঁৰ লগতে আৰু সকলোৱে নিশ্চয় বিচাৰিব নহয় জানো ফেষ্টিভ ছিজনত তেওঁলোকে চাকিৰো ব্যৱহাৰ কৰিব পাৰে চাকি কিদৰে ব্যৱহাৰ কৰিব পাৰে চাকিৰ নিচিনা তেওঁলোকে চাকিটো তেওঁলোকে অকণমান যদি কষ্ট কৰে ঘৰতে তেওঁলোকে ৱায়াৰ লগাই পেলাই নহবা তাঁৰ লগাই পেলাই সেইটোকে তেওঁলোকে হেংগিং লাইটছ হিচাপে ইউজ কৰিব পাৰে নহবা আজিকালি বজাৰত পাই যায় ফেক দিয়া পাই যায় সেইটো তেওঁলোকে হেংগিং লাইটছে ইউজ কৰিব পাৰিব তেতিয়া ফেষ্টিভ ছিজনটো বেছি টাইপ লাগিব বেছি ভাল লাগিব নিশ্চয় এতিয়া আমি পূজাৰ কথা আলোচনা কৰিয়ে আছিলোঁ আৰু ৰঙৰ কথা আপুনি কৈ আছিলে সেই বিষয়ে আকৌ কথা পাতিবলৈ বিচাৰিম হয় ৰংটো যিহেতু এতিয়া অটম ছিজনটো আহি গৈছে মই কৈ আছিলোঁ আৰ্থি গ্ৰীণ যোনটো হয় আৰ্থি গ্ৰীণ ৰেডছৰ যিকোনো ইউজ বা য়েল্ল' য়েল্ল'টো হৈছে ৱেলকামিং এণ্ড ৰেডছটো হৈছে তোমাৰ ড্ৰামেটিকেল এটা এনভাইৰমেণ্টৰ কাৰণে তো গেষ্ট আহি খুবেই ভাল পাব নহয়বা মানুহে নিজৰ ঘৰত লগাই তেওঁলোকে বহুত ভাল ফিল কৰিব ৱাৰ্ম ফিল কৰিব কজি ফিল কৰিব এটা ৰুম ফুল অফ কজিনেছ আহি যাব ৰুমটো খুব বেছি ভাল লাগিব আৰু কোনো তাতে ৰিস্ক নাই ৰিস্ক ফেক্টৰটো বহুত কম হয় এনেকুৱা কালাৰত যিকোনো ফাৰ্নিচাৰ তেওঁলোকৰ লগত মেটচ হৈ যাব আৰু সেয়া ৰঙৰ ব্যৱহাৰ ৰুমটো সৰু বা ডাঙৰ লৈ পেলাই কিবা কথা থাকে নেকি সৰু ৰুমত পাৰাপক্ষত তেওঁলোকে ৰেডটো এভইড কৰিলে ভাল আৰু যদি ৰেডটো যদি তেওঁলোকে খুবেই বেছি ভাল পায় বা গ্ৰীণটো সৰু ৰুমত লগালে ইমান বেছি বেয়া নেদেখায় কিন্তু ৰেডটো বেছি সৰু ৰুমত লগালে বহুত বেছি সৰু দেখাব তো তেওঁলোকে টেক্সচাৰ্ছ ইউজ কৰিব পাৰে গোটেই ৱালখনত ৰেড কালাৰটো ইউজ নকৰি এখন দুখন ফটোত বেকগ্ৰাউণ্ডত ৰেড কালাৰটো ইউজ কৰিলে ৰেড কালাৰটো ইউজ হৈ গ'ল আৰু দেখাটো ভাল লাগিব আৰু ডাঙৰ ৰুমৰ ক্ষেত্ৰত তেওঁলোকে যিকোনো কালাৰ ইউজ কৰিব পাৰে যদি ফাৰ্নিচাৰ যিখন লাইট দিয়ে তেতিয়া গতিকে কণ্ট্ৰাষ্টটো ব্যৱহাৰ কৰিব পাৰে তেওঁলোকৰ যদি বাজেট হাই হয় তেওঁলোকে এখন ৱাল গোটেইখন ৱাল মেকঅভাৰ কৰিব পাৰে ৱালত বহুত কিবা কিবি বস্তু লগাব পাৰে আৰু যদি তেওঁলোকৰ বাজেট ল' হয় তেতিয়াহ'লে তেওঁলোকে চিম্পল কালাৰতে বহুত কিবা কিবি কৰিব পাৰিব আৰু সেইটো হ'ল আমাৰ লিভিং ৰুম যিটো লিভিং হল বা তেনেকুৱা ধৰণৰ যদি ডাঙৰ ৰুম থাকে আলহী আহি প্ৰথমতে য'ত বহে গতিকে তেনেকুৱা ক্ষেত্ৰত সেই
ক্ষেত্রত হেই ব্লক ডেকোরেট করিব আর ফেস্টিভেল হিসাবে পূজা হিসাবে বিশেষ কিবা করিব পারে নেকি হেই রুমটো তেওলোকে পারে লিভিং রুমতে হোক বা নিজৰ বেডৰুমতে হোক বা কিচেন এৰিয়াতে হয় আজিকালি কিচেন টু ওপেন দিয়ে বহুতে মই দেখিছো কিচেন টে নেম নবা মই ডিজাইন কৰো বহুত কিচেন ওপেন তো ডাইনিং এরিয়াত নহয় বা লিভিং এরিয়া যোনখন কমফর্টেবল হয় তাতে আমি ধুনিয়া ফ্রেশ ফুল রাখিব পারো ফ্লাওয়ার রাখিব পারো ফ্লাওয়ার অ্যারেঞ্জমেন্ট রাখিব পারো রঙ্গোলি বনাব পারো ফেস্টিভেল সিজন যেহেতু আর কার্টেনসের উপর বহুত ধ্যান দিব পারো আমি এথনিক যোনটো আমাৰ কাৰ্টিন ডিজাইন হয় বহুতৰে চাকে বহুত পুৰণা শাড়ী কিছুমান থাকে ধুনীয়া ধুনীয়া চিফনৰ থাকে বহুত জয়পুৰী ডিজাইনৰ শাড়ী থাকে তেওঁলোকৰ যদি গোল্ড প্লেটেড যদি তেওঁলোকৰ বাউণ্ডেৰীটো হয় বৰ্ডাৰটো হয় তেতিয়ালৈকে তেওঁলোকে সেইখন কাৰ্টেনছৰ ওপৰত ব্যৱহাৰ কৰিব পাৰিব ফেষ্টিভ ছিজনৰ কাৰণে বিশেষকৈ হলৰ পিছতে আমি পূজা ঘৰ য'ত ফেষ্টিভ ছিজন বা পূজাৰ বতৰত পূজাখিনি কৰা হয় বা সেই পূজা ঘৰৰ গুৰুত্বটো বহুত বেছি থাকে সেইকেইদিন গতিকে পূজা ঘৰ আমি কিদৰে ডেকৰেট কৰিব পাৰোঁ বা পূজা ঘৰত কৰিব পৰা কি কি উপায় থাকে পূজা ৰুমত কৰিব পৰাটো তেনেকৈ মই ইমান বেছিটো কৰিব নালাগে কাৰণ পূজা ঘৰটো চবৰে বেলেগ ধৰণে তেওঁলোকে সজাই লয় তাতে পূজাৰ ছিজনত আমি ৰংগোলী ব্যৱহাৰ কৰিব পাৰোঁ তাতে খুব ধুনীয়া ধুনীয়া ৰংগোলী ব্যৱহাৰ কৰিব পাৰোঁ আজিকালি পাৰ্মানেণ্ট ৰংগোলীও ওলাইছে লগাব পাৰোঁ ষ্টিকাৰ্ছো ওলাইছে যদি কিছুমানে ভাবে যে ৰংগোলীটো লগালে পিছত লেতেৰা হ'ব বা কিবা হ'ব ষ্টিকাৰ্ছ লগাব পাৰে চাকিৰে ধুনীয়াকৈ সজাই দিব পাৰোঁ আমি আজি আৰু অটমৰ চবতকৈ ভাল ফুলটো হৈছে গেন্ধাই ফুল গেন্ধাই ফুলেদি আমি সজাব পাৰোঁ আমাৰ খিৰিকীবিলাক বা পূজাৰ যোনটো খিৰিকী হয় বা দৰ্জা হয় দৰ্জামুখ হয় কিন্তু সজাব পাৰোঁ আচ্ছা আমি আৰু বহুতো কথা পাতিম টিপছো ল'ম কিন্তু সৰু বাণিজ্যিক বিৰতিৰ সময় হৈছে বিৰতিৰ পিছতে উভতি আহিম প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই আৰু বহুতো কথা পাতিম গতিকে ক'লৈ কোনা যাব চাই থাকিব মাধুৰিমা পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কুমাৰ বাৰৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ আমি পূজাঘৰৰ কথা পাতি আছিলোঁ পূজাঘৰত লাইটিঙৰ কিবা কৰিব পৰা থাকে নেকি লাইটিঙো কৰিব পৰা থাকে তাতে ডিম লাইট ইউজ কৰিব পাৰোঁ তাতে আমি ট্ৰে লাইট ইউজ কৰিব পাৰোঁ খুব খুব মাইল্ড কালাৰ ইউজ কৰিব লাগে পূজাঘৰত আৰু খুব মাইল্ড লাইটো ইউজ কৰিব লাগে বেছি জমক জমক হ'লেও ভাল নালাগে পূজাৰ ঘৰত বিশেষ এটা কিন্তু ফেষ্টিভ ছিজনৰ কাৰণে চাবলৈ গ'লে দিব পাৰে তেওঁলোকে লাইট বেছি দিব পাৰে আৰু সন্মুখত যদি কাৰোবাৰ স্পেচ থাকে বা ফালে বাগিচা আছে বাৰাণ্ডা আছে বা আহল বহল ফিল্ড এখন আছে তেতিয়া সেই ক্ষেত্ৰত কি কৰিব পাৰে যদি যদি স্পেচ আছে বা যদি বাৰাণ্ডা বা বেলকনি আছে তেওঁলোকে তাতে মুৰেল গাৰ্ডেনিং কৰিব পাৰে তেওঁলোকে মুৰেল গাৰ্ডেনিং কৰিব পাৰে তাতে আৰ্ট কৰিব পাৰে তাতে মুৰেল গাৰ্ডেনটো একচুৱেলি তাতে আৰ্ট কৰা হয় ৱালত আৰ্ট কৰা হয় নহয় বা যোনখন আমাৰ বেলকনি বা বাৰাণ্ডাৰ যোনখন গ্ৰিল থাকে তাতে আমি লতাজাতীয় কিছুমান ফুল আমি তাতে লগাব পাৰোঁ ভাল লাগিব আৰু গাৰ্ডেনিঙত সেইটো লেণ্ডস্কেপিং আমি কৰিব পাৰোঁ হায়াৰ কৰি পেলাই মানুহক এইটো ভালকৈ সজাব পাৰোঁ ধুনীয়াকৈ নিশ্চয় সেইবিলাক কৰিব পাৰি এতিয়া আহোঁ বেডৰুমলৈ বেডৰুমত কৰিব পৰা কি কি থাকে কালাৰ বা কাৰ্টেইন বা বেডশ্বীট পিলো কাভাৰ এইবিলাকতো কিবা কৰিব পাৰিম নতুন পাৰি ফেষ্টিভ ছিজন বা এনেও যদি আমি কৰিব খোজোঁ অটম ছিজনত যিহেতু কজিনেছটো আহিয়েই গৈছে অলৰেডি অলপ ঠাণ্ডা পৰিছে সেইটো হিচাপত আমি ৰুমটো সজাব পাৰোঁ আমাৰ বেডশ্বীটছবিলাক যিহেতু গৰমৰ দিনত আমি খুব বেছি চাগে মানে অলপমান শ্বুটিং কালাৰ ইউজ কৰিছিলোঁ এতিয়া তাত আমি অলপমান কজি কালাৰ ইউজ কৰিব পাৰোঁ অকণমান ৱাৰ্ম কালাৰ ইউজ কৰিব পাৰোঁ ৰেড কালাৰটো এনেও লাভৰ প্ৰতীক বুলি কোৱা হয় প্ৰেমৰ প্ৰতীক বুলি কোৱা হয় আমি সেইটো ব্যৱহাৰ কৰিব পাৰোঁ দেখাত ভাল লাগিব যোনখন বেডৰ আমাৰ যোনখন পিছফালটো হয় আমাৰ হেডছেটাৰ বুলি কওঁ আমি বেক চাইডে আমি ৰেড কালাৰটো ইউজ কৰি তাতে আমাৰ কাপোলৰ এখন ধুনীয়া ডাঙৰ এখন পিকচাৰ আমি লগাব পাৰোঁ তাতে ৰুমটো দেখাত ভাল লাগিব যোনটো আমাৰ ছাইড টেবুলছ হয় বেডৰ তাতে আমি বুক ৰাখিব পাৰোঁ বুকছ ৰাখিব পাৰোঁ নহ'লে আমি ধুনীয়া লেম্প ৰাখিব পাৰোঁ ৰাতিৰ কাৰণে দেখাত ভাল লাগিব আৰু কাৰ্টেইনৰ ক্ষেত্ৰত কি কৰিব পৰা যায় কাৰ্টেইনৰ ক্ষেত্ৰত আমি ফ্ল'ৰেল কাৰ্টেইনছটো ইউজ কৰিব পাৰোঁ যিহেতু অটম ছিজন হয় নহয়বা আমি ৱাৰ্ম কালাৰ আমি য়েল্ল' ইউজ কৰিব পাৰোঁ খুব ভাল লাগিব ৰেডৰ লগতো যাব নহয় বা গ্ৰীণটোও যাব চি গ্ৰীণ নহয় বা যোনটো আমি পাৰ্ল গ্ৰীণ কওঁ সেইটোও যাব তাৰ লগত আৰু ৱালবিলাক হাইলাইটৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা কি কি কথা মনত কৰিবলগীয়া হয় গুৰুত্ব দিবলগীয়া হয় যদি আমি বেছি যদি আমি ডিজাইনিঙৰ ক্ষেত্ৰত যাব খোজোঁ তেতিয়াহ'লে আমি টেক্সচাৰ ইউজ কৰিব পাৰোঁ টেক্সচাৰটো হ'ল যোনটো আমি চুই ফিল কৰিব পাৰোঁ সেইটোক টেক্সচাৰ্ছ বুলি কয়
ওয়েভি ওয়ালপেপার লগাব পারো যোনটো আমি সুব পারা যায় ওয়েভি ওয়ালপেপারস ইউজ করব পারো আমি মিরর ইউজ করব পারো ওয়ালত নহয় বা ধুনিয়া ধুনিয়া আমি কার্টেনস বুর বহুত উখকে লগাব পারো ধুনিয়া ডিজাইন লেস লগাব পারো কার্টেনসত আর বেডশিটস বিলাক আমি হুম মানে বেডৰ ভিতৰত ম্যাট্রেসত হুমাই নিদি হেতু উলিয়াই পেলে লেস লগাই পেলে ধুনিয়াকে লগাব পারি আর বহুতৰ মানে মনত যি সকলে কিতাব সিতা পঢ়ি ভাল পায় তেলুকৰ মনত বুক সেলফ এটার কথাও আহে আমি হে বিষয়ে জানিম কিন্তু ফোন কল এটা আহিছে ফোন কলটো লৈ লওঁ গতে হ্যালো হ্যালো নমস্কার কোনে কৈছে নমস্কার মই দীপাঙ্কৰ কলো কক দীপাঙ্কৰ কি জানিবলৈ বিচাৰিছে বিভিন্ন ধৰণৰ উৎসৱ পাৰ্বণ আহি আছে দুৰ্গা পূজা দেৱালী কালী পূজা গতিকে মই ভাবিছো লাইট লগাব বিচাৰিছো বিভিন্ন ধৰণৰ কিন্তু আজিকালি যিবিলাক লাইট লগোৱা হয় সেইবিলাক খুব ইলেক্ট্ৰিচিটিও মানে হেৰি হয় কনজাম্পশ্যনটো বেছি হয় গতিকে মানে এনেকুৱা ধৰণৰ লাইট যেতিয়া পূজাৰ যিবিলাক লগালে ধৰক ভগৱানৰ ধুনীয়া হৈ থাকে আৰু ইলেক্ট্ৰিচিটি কম হয় আৰু আৰু দ্বিতীয়তে আৰু এটা কথা মই জানি থব বিচাৰিছো মোৰ মানে ঘৰত ধুনীয়া তাঁত কিছুমান আছে আৰু সেইবিলাক মই ৰং চং ধুনীয়াকৈ কৰি লৈছো এতিয়া তাঁত কেনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ ফুল লগালে ভাল হয় এই দুটা কথা হয় ধন্যবাদ ফোনটোৰ বাবে ইলেক্ট্ৰিচিটিৰ কনজামশ্যনটোৰ কথা তেওঁ উল্লেখ কৰিছে যে লাইট অকল ব্যৱহাৰ কৰিলেই নহ'ব ইলেক্ট্ৰিচিটি বাঁহৰ শেষত ইলেক্ট্ৰিচিটি বিলো আহিব এক্সট্ৰা ইলেক্ট্ৰিচিটি বিল গতিকে সেই ক্ষেত্ৰত কিবা কৰিব পাৰে নেকি তেওঁ আৰু লগতে টাববিলাকৰ কথা উল্লেখ কৰিছে কেনেকুৱা টাবত তেওঁ কালাৰ কৰিছে নিশ্চয় তেওঁ কালাৰ কৰি এনেকুৱা ক্ৰিয়েটিভ কাম কৰি ভাল পায় গতিকে সেই ক্ষেত্ৰত ফুলৰ টাব ব্যৱহাৰৰ ক্ষেত্ৰতো কিবা কৰিব পাৰে নেকি ফুলৰ টাব ব্যৱহাৰৰ ক্ষেত্ৰত নাইবা তেওঁ যোনটো ক'লে ইলেক্ট্ৰিচিটিৰ কথা সেইটোতো মই উপায় নাই লাইট যিমান ইউজ হ'ব এইটো ইলেক্ট্ৰিচিটি আহিব কিন্তু যদি ফল চিলিঙত লাইট থাকে যোনটো আমি এল ই ডি লাইট বুলি কওঁ তাতে কিন্তু অকণমান কনজাম্পশ্যনটো কম হয় আৰু তাৰোপৰি তেওঁ কৰিব পাৰে যদি তেওঁৰ বাজেট আছে তেতিয়াহ'লে তেওঁ এখন ৱাল যোনখন আমাৰ ড্ৰয়িং ৰুমৰ ৱাল হয় সেইখন যদি তেওঁ গুচাই তাতে যদি উডেন বৰ্ডাৰ দি পেলাই সেইখন আমি গ্লাছ শ্লাইডিং কৰিব পাৰে তেতিয়াহ'লে তাতে বহি গেষ্টৰ গেষ্টে বহিও ভাল পাব আৰু লাইট কনজামশ্যনটো মানে বাহিৰৰ পৰা পাব তেওঁ যথেষ্টখিনি লাইট পাব বাহিৰৰ পৰা তেওঁ লাইট দিনৰ ভাগত নলগালেও হ'ব আৰু তাতে তেওঁ টাববিলাকো তাতে ব্যৱহাৰ কৰিব পাৰিব আৰু ফেষ্টিভ ছিজনততো উপায় নাই লাইট লগাবই লাগিব তাৰোপৰি চাকি লগাব লাগিব তাৰ বাবে উপায় নাই হয় নিশ্চয় গতিকে ইলেক্ট্ৰিচিটি কনজামশ্যন অকণমান বেছি হ'বই সেই ক্ষেত্ৰত আমি কথা পাতিম বুক শ্বেল্ফৰ কথা আপোনাক সুধিম বুলি ভাবিছিলোঁ কিন্তু তাৰে আগতে বিৰতি এটা লৈ লওঁ তাৰপিছতে সেই প্ৰশ্নটো আপোনাৰ সৈতে কথা পাতিম সেই প্ৰশ্নটোৰ বিষয়ে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আমি কথা পাতি আছোঁ ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কোঁৱৰ বাৰৰ সৈতে আহোঁতাৰ সৈতে পুনৰ কথা পাতোঁ গৌৰী আপোনাক প্ৰশ্নটো সুধিম কিন্তু ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই পাৰুলে কৈ আছোঁ কওক পাৰুল কি জানিবলৈ বিচাৰিছে মই জানিব বিচাৰিছোঁ মোৰ ৰুমটো মানে বিশেষ এটা ডাঙৰ ৰুম নহয় সৰু মানে ৰুমটোত অকণমান বেছি স্পেচ থকা দেখাবৰ কাৰণে মানে কেনেকুৱা ধৰণৰ পৰ্দা লগালে বা কেনেকুৱা ধৰণৰ অলপ পেইণ্ট কৰিলে ভাল লাগিব বাৰু আৰু লগতে মই তেওঁৰ নাম্বাৰটো জানিব বিচাৰিছিলোঁ মই তেওঁৰ লগত মানে পিছত লগ ধৰিব পাৰিলোঁ যোগাযোগ কৰিবৰ বাবে হয় নিশ্চয় নিশ্চয় জনাব সেই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে গতিকে খুব সৰু ৰুম অকণমান ডাঙৰ দেখুৱাবলৈ তেওঁ কি কি কৰিব পাৰে কাৰ্টেনৰ ক্ষেত্ৰত বা কালাৰৰ ক্ষেত্ৰত বা লাইটিঙৰ ক্ষেত্ৰত কিবা কৰিব পৰা থাকে নেকি ব্যৱস্থা কাৰ্টেনৰ ক্ষেত্ৰত তেওঁতো বহুত লাইট কালাৰ ইউজ কৰিব লাগিব আৰু ৰুমটো গোটেই লাইট কালাৰ ইউজ কৰিব লাগিব তেওঁ বেছি ডাৰ্ক কালাৰ লগালে বেয়া দেখিব তেওঁ ইভেন তেওঁ ফল চিলিংখনো তেওঁ বা চিলিংখন যোনটো মেইন চিলিং হয় সেইটো সেইটো লাইট কালাৰ ইউজ কৰিব লাগিব আৰু যদি তেওঁ কম্প্ৰমাইজ কৰিব বিচাৰা নাই কালাৰৰ লগত তেওঁ যদি কালাৰ ভাল পায় তেতিয়াহ'লে তেওঁ গোটেইখিনি মডিউলাৰ ফাৰ্নিচাৰ কৰিব লাগিব যোনটো নেকি কম্পেক্ট হয় আমাৰ ৱালত লাগি থাকে লগাৰ সময়ত আমি উলিয়াই আনিলোঁ অকণমান খৰচা বেছি হয় কিন্তু তেওঁটো ইউজ কৰিব পাৰিব গতিকে স্পেচিয়াছ লাগিব স্পেচিয়াছ লাগিব ভাল লাগিব তেতিয়া ৰুমটো মই বিৰতিৰ আগতে সুধিম বুলি ভাবিছিলোঁ যিটো বুক শ্বেল্ফ আমি কিতাপ পঢ়ি যিসকলে ভাল পাওঁ তেওঁলোকে নিজৰ ৰুমটোত বা ঘৰখনত বুক শ্বেল্ফ এটা ৰাখিবলৈ বিচাৰে ষ্টাডি ৰুম যিহেতু সুবিধাটো নাথাকিব গতিকে তেনে ক্ষেত্ৰত কি কৰিব পৰা যায় আৰু লগতে আমাৰ কলাৰগৰাকী আপোনাক যোগাযোগ কৰিবৰ বাবে ফোন নম্বৰটো বিচাৰিছিলে সেয়াও উল্লেখ কৰি দিলে ভাল পাম আচ্ছা প্ৰথমে বুক শ্বেল্ফটোৰ কথা কওঁ বুক শ্বেল্ফটো আজিকালি হয় জেগা খুবেই কম আগৰ দিনতো বহুত এটা ৰুমেই মানে বুক শ্বেল্ফৰ কাৰণে ৰখা হয় বা ষ্টাডি ৰুম হিচাপে ব্যৱহাৰ কৰা হয়
আজিকালি সেইটোতো নাই, আজিকালি পঢ়া মানুহ বহুত কমিও গৈছে, তাৰোপৰি বহুত আছে যোনবিলাকে পঢ়ি ভাল পায় আগ্ৰহী, তেওঁলোকৰ কাৰণে তেওঁলোকে ৱাল মাউণ্টেড ইউজ কৰিব পাৰে, ৱাল মাউণ্টেড বুক শ্বেল্ফ, যোনটো তলৰ পিনে একো নাথাকে, তলৰ পিনে খালী থাকিব, তলৰ পিনে তেওঁলোকে যিকোনো ফাৰ্নিচাৰ ইউজ কৰিব পাৰিব, সেইটো ৱালত হেং হৈ থাকিব, বস্তুটো দেখাটো ভাল লাগে, খুব ভাল লাগে আৰু পৰিপাটিকেও থাকে সেইটো, গতিকে সেইটো যিকোনো ৰুমত ব্যৱহাৰ কৰিব পাৰিব, যিকোনো ৰুমতে ব্যৱহাৰ কৰিব পৰা যায়। আৰু যোগাযোগৰ বাবে নাম্বাৰটো আপোনাৰ কৈ দিম, 8471 81 2490 8471 81 2490। গতিকে এই নম্বৰত যোগাযোগ কৰিলে নিশ্চয় আপোনাৰ সৈতে কথা পাতিব পাৰিব। এতিয়া আহোঁ আমি যিবিলাক কিডছ ৰুম যিটো হয় বা বেবী ৰুম যিটো হয়, সৰু সৰু কণ কণ ল'ৰা ছোৱালী পূজাৰ ক্ষেত্ৰত বেছি এক্সাইটেড হয়, পূজা আহিছে বুলি বা দেৱালীৰ সময়ত, গতিকে নিশ্চয় তেওঁলোকৰ ৰুমটো খুবেই ইম্পৰ্টেণ্ট ডেকৰেশ্যনৰ ক্ষেত্ৰত। তেওঁলোকৰ ৰুমত কি কি কৰিব পৰা যায়? তেওঁলোকৰ ৰুমত কৰিব পৰা বহুত কিবা কিবি থাকে, কাৰণ তেওঁলোকৰ এক্সপেক্টেশ্যন হাই হয় কিন্তু তেওঁলোকে অলপতে সুখীও হয়। কিন্তু তেওঁলোকক এটা কাম কৰিব পৰা যায়, আজিকালি প্ৰিণ্টেড বেডশ্বীটছ হওক বা প্ৰিণ্টেড কাৰ্টেইনছ ওলাইছে, তেওঁলোকৰ এখন ফটো লৈ পেলাই আমি যদি অৰ্ডাৰ কৰোঁ, তেওঁলোকে সেই ফটোখনেৰে দিয়ে এখন বেডশ্বীট আহি যাব বা কাৰ্টেইনছ আহি যাব, পিল' কভাৰ্ছ আহি যাব। তেওঁ যদি ল'ৰা হয় তেতিয়াহ'লে আমি হি বুলি এটা লিখিব পাৰোঁ, এইচ ই, নাইবা ছোৱালী হ'লে আমি ছোৱালী চি বুলি এটা মানে পিল' কভাৰ আনিব পাৰি প্ৰিণ্ট কৰি পেলাই। এইটো অকল কিডছ বুলিয়ে নহয়, এইটো ডাঙৰ ৰুমতো পাৰে, এডাল্ট ৰুমৰ পৰাতো পাৰি, সেইটো বিভিন্ন ধৰণৰ তেওঁলোকৰ বিয়াৰ ফটো হওক বা তেওঁলোকে ক'ৰবাত ফুৰিব গৈছে, সেইটো আমি তাতে তুলি পেলাব পাৰোঁ। আমি বেডশ্বীটত আমি সেয়া প্ৰিণ্ট কৰি পেলাই একেবাৰে ডিফাৰেণ্ট লুক এটা আহিব, বেয়া ধুনীয়া লুক এটা আহিব, এইটো গম পোৱা যাব যে এইটো তোমালোকৰ পাৰ্চনেল ৰুম হয়। কাৰ্টেইনছতো ইউজ কৰিব পাৰোঁ আমি, নিজৰ মুখখনে আমি, নিজৰ ফেচখনে আমি ইউজ কৰিব পাৰোঁ। আৰু তেনেকে ফেভৰেট কেৰেক্টাৰবিলাকো, কাৰ্টুন কেৰেক্টাৰবিলাকো ইউটিলাইজ কৰিব পৰা যায়। অফকোৰ্চ ল'ৰা ছোৱালীবিলাকৰ বিশেষকৈ আজিকালি ডৰেমন বা নবিতা বহুত বেছি ফেমাছ হৈ গৈছে, তো সেইটো তেওঁলোকে ইউজ কৰিব পাৰে। হয়, নিশ্চয় সেয়া কৰিব পাৰে আৰু খুবেই এক্সাইটেডো হ'ব, দেখিলে খুব ভাল হ'ব। তেওঁলোকে ডৰমেটতো ইউজ কৰিব পাৰে, তেওঁলোকে ডিফাৰেণ্ট ডৰমেটো ওলাইছে আজিকালি, প্ৰিণ্টেডো ওলাইছে, তেওঁলোকে সেইটো ইউজ কৰিব পাৰিব। নিশ্চয়। আৰু কালাৰৰ ক্ষেত্ৰত, ৱাল কালাৰৰ ক্ষেত্ৰত যদি কিডছ ৰুমৰ কাৰণে সুধিছে, তেতিয়াহ'লে কিডছ ৰুমত টেক্সচাৰ ইউজ কৰিব পাৰোঁ আমি, কাৰ্টুন টেক্সচাৰ ইউজ কৰিব পাৰোঁ। যদি ছোৱালী হয় আমি বাৰ্বিজ বা এনেকুৱা প্ৰিন্সেছৰ লগাব পাৰোঁ, ল'ৰা হ'লে আমি বেটমেন হওক বা ডৰেমন হওক বা যিকোনো এনেকুৱা কিছুমান কেৰেক্টাৰ আমি ইউজ কৰিব পাৰোঁ। আদাৰৱাইজ আমি 3D ৱাল ইউজ কৰিব পাৰোঁ। 3D ৱালটো হৈছে, এইটো ফাইবাৰেৰে বনোৱা হয়, সেইটো তাৰ ওপৰত কালাৰ কৰা হয়, POP হয়, দেখাত খুব ধুনীয়া লাগে, আমি ফিল কৰিব পাৰোঁ এইটো বস্তুটো। গতিকে সেইখিনি কৰিবলগীয়া মানে বহুত অপশ্যন আছে কিডছ ৰুমতো, গতিকে কৰিব পাৰে। এতিয়া আহোঁ কিচেনলৈ, য'ত মহিলা এগৰাকীৰ বহুখিনি সময় পাৰ হয়, আৰু মানে কিচেন যিমানেই ডাঙৰ নহওক কিয় আমাৰ কাৰণে সদায় সৰু যেনে লাগে, গতিকে কি কি কৰিব পৰা যায় কিচেনৰ ক্ষেত্ৰত? কিচেনটো নীট এণ্ড ক্লিনকৈ ৰখাটো বহুত দৰকাৰী, আৰু এগৰাকী মহিলাই সেইটো সদায় বিচাৰে, কিচেনটো নিয়াৰিকৈ ৰখাটো। কিন্তু যদিহে আমাৰ থবৰ কাৰণে কেবিনেটছ নাই, য'ত থবৰ কাৰণে যদি প্ৰপাৰ জেগা নাই, তেতিয়াহ'লে কিচেনৰ শ্বেল্ফৰ ওপৰতে গোটেইখিনি বস্তু থ'ব লগা হয়, শ্লেবৰ ওপৰত থ'ব লগা হয়, দেখাত ৰুমটো বহুত লেতেৰা লাগে। সেইটো কাৰণে কেবিনেটছ তেওঁলোকে বনাই ল'ব লাগে, ধুনীয়াকৈ মডুলাৰ কেবিনেটছ বনাই ল'ব লাগে, নিজৰ হাইট হিচাপে বনাই ল'ব লাগে, আৰু যাতে কোনো বস্তু যাতে বাহিৰত ওলাই পৰি নাথাকে সেইটো চাব লাগে। আৰু তেনেকৈ যিকোনো আমাৰ ইউটেনচিলছ যোনবিলাক হয়, ইউটেনচিলছবিলাক থ'ব কাৰণেও জেগা ৰাখিব পাৰে তেওঁলোকে। আৰু তেওঁলোকে এনেকুৱা ধৰণে কিছুমান কাম কৰিব পাৰে, নাইবা লাইট কালাৰ ইউজ কৰিব পাৰে, উডেন কালাৰ ইউজ কৰিব পাৰে, যোনটো আমাৰ লাইট উডেন কালাৰ হয়, গতিকে বহুখিনি কৰিব পৰা অপশ্যনছ আছে। লাইট বিশেষকৈ ইউজ কৰিব লাগে বহুত বেছি কিচেনত। নিশ্চয়। আমাৰ হাতত সময় নাই অনুষ্ঠানটিলৈ আহিলে, আৰু ফেষ্টিভ ছিজনত বহুখিনি টিপছ দিলে আমাৰ মহিলাসকলৰ কাৰণে, নিশ্চয়কৈ তেওঁলোকে উপকৃত হ'ল বুলি আশা ৰাখিছোঁ। অনুষ্ঠানটিলৈ অহাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। প্ৰিয় দৰ্শক, এয়া আছিলে ইণ্টেৰিয়ৰ ডিজাইনাৰ গৌৰী কোঁৱৰ বাৰু, তাৰ পৰা বহুতো পৰামৰ্শ আজি আপোনালোকে পালে বুলি আশা ৰাখিছোঁ। পিছে অনুষ্ঠানটিৰ পৰা মই ৰেখাই বিদায় লোৱাৰ সময় হৈ গ'ল, গতিকে আজিলৈ এইখিনিতে বিদায় লৈছোঁ। চাই থাকিব মাধুৰিমা, চাই থাকিব ৰং। ধন্যবাদ। মাধুৰিমা আগবঢ়ালে সানফ্রেজ ডেৰী হোৱাইটনাৰ, স্কেল্প প্লাছ শ্যাম্পু, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু চাইকেল পিয়'ৰ আগৰবট্টি।